মৰ্নিং ফ্ৰেণ্ডছ, পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা আচাৰৰ ৰেচিপি, আৰু এইখিনি হৈছে তেতেলী। এতিয়া মই তেতেলী আচাৰ কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাই আছোঁ। প্ৰথমে মই তেতেলীখিনি ধুই ল'ম। এতিয়া মই তেতেলীখিনি টুকি ল'ম। এইখিনি মই এতিয়া টুকি ল'লোঁ। মই গেছত কেৰাহী এটা উঠাই দিছোঁ। এতিয়া ইয়াত তেল দিম। তেল গৰম হ'ল। এতিয়া মই ইয়াত পাঁচফোৰণ দিম আৰু দুটা শুকান জলকীয়া দি দিছোঁ। আৰু ইয়াত তেতেলীখিনি দি দিম। লগতে মই নিমখ এচামুচ দি দিছোঁ। এইখিনি মোৰ ভাজি হৈছে। ইয়াত এতিয়া মই চেনি দিম। এইটো কফি কাপৰ 1 কাপ চেনি দিছোঁ। মই ইয়াত গুড় ব্যৱহাৰ নকৰোঁ। এইখিনি ভালদৰে মিক্স কৰিব লাগিব। ইয়াত এতিয়া মই মছলা ব্যৱহাৰ কৰিম। ধনিয়া, জলকীয়া গুড়ি আৰু জিৰা গুড়ি। এইখিনি ভালদৰে মিক্স কৰি দিয়াৰ পিছত মোৰ আচাৰ ৰেডি হৈ গ'ল। মোৰ আচাৰ বনাই হৈ গ'ল। এতিয়া মই গেছটো আচাৰ বনাই হৈ গ'ল। আজি এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিল, এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। বাই বাই।